প্রথম কথা হল যে আমি যেটো জাতীয়তাবাদ যেটো আমার হেৰি জাতীয়তাবাদৰ যেটো ধাৰা বা আমি যেটো আঞ্চলিকতাবাদত বিশ্বাস কৰো আজি যদি মোৰ দল বাগৰাৰ অভ্যাস থাকিলে হেতেন মই তেতিয়া হলে কংগ্ৰেছ বিজেপি বা এআইইউডিএফৰ নিচিনা কিছুমান পুৰণি দলত গলো হেতেন যত সকলো ফালৰ পৰা তেওঁলোক টকা পইচাৰ ফালৰ পৰাই হওক বা অৰগেনাইজেচনেল লেভেলৰ ফালৰ পৰাই হওক তেওঁলোক যথেষ্ট সবল হৈ আছে বুলি আমি দেখা পোৱা দেখা পোৱা যায় বিশেষকৈ তেওঁলোকৰ ওচৰত ধন আছে কিন্তু মই এইটো কথা ক'ব বিচাৰোঁ যিহেতু আপুনি প্ৰশ্ন কৰিছে যে মই ৰাইজৰ দলত আছিলোঁ এতিয়াও মই কওঁ যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ এতিয়াও তেওঁলোকৰ বন্ধুত্ব শেষ হোৱা নাই আপোনালোকে ধৰি নল'ব যে জাতীয় পৰিষদ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ ভিতৰত কিবা খেলিমেলি আছে কাৰণ এইটো ক'লে হ'ব যে আমি বাহিৰৰ শত্ৰুক আমি তেওঁলোকক চল দিয়া হ'ব যে যিসকলে আঞ্চলিকতাবাদত বিশ্বাস কৰিছিল আজি তেওঁলোকৰ মাজত মিল নাই যেন লাগিব কিন্তু আপোনাৰ প্ৰশ্নটোৰ উত্তৰটো মই এতিয়া দিব বিচাৰিছোঁ যে ৰাইজৰ দলৰ পৰা মই অসম জাতীয় পৰিষদলৈ কিয় আহিলোঁ ৰাইজৰ দলত মই মোৰ মনে প্ৰাণে মই তাত কাম কৰি আছিলোঁ আৰু ৰাইজৰ দলৰ একেবাৰে আৰম্ভণিৰ পৰা কাম কৰি আছিলোঁ আৰু ৰাইজৰ দলত কোনো ধৰণৰ স্বাৰ্থ নোহোৱাকৈ মই কাম কৰি আছিলোঁ আজি যদি মোৰ স্বাৰ্থ থাকিলেহেঁতেন মই তেতিয়াহ'লে প্ৰথম নিজকে নিজে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিলোঁহেঁতেন যিহেতু মই চেষ্টা কৰা নাই কিয় কৰা নাই দেট ইজ দ্য কুৱেশ্যন যে মই কেৱল এগৰাকী কৰ্মী হিচাপেহে তাত কাম কৰি আছিলোঁ কিন্তু যেতিয়া এখন ঘৰত ভিতৰৰ পৰাই আমি এতিয়া ধৰি লৈছোঁ যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একেখন ঘৰৰে ভায়েক ককায়েক কিন্তু এখন ঘৰত যদি অকণমান কাম কৰাৰ ক্ষেত্ৰত অলপ ইনডিচিপ্লিন পাইছোঁ যাৰ কাৰণে মই ভাবোঁ যে এই 21 ইলেকশ্যন আমাৰ কাৰণে অতি ক্ৰুচিয়েল আমি জিকা হৰাটোতকৈ আমাতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল যে আমি আঞ্চলিকতাবাদক কেনেকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু অসম জাতীয় পৰিষদৰ যিটো মই সাংগঠনিক যিটো মই অৰ্গেনাইজেচনেল লেভেলত যিটো ডিচিপ্লিন দেখিছোঁ মই ভাবোঁ যে এই ডিচিপ্লিনটোৱে মোক সহায় কৰিব কাম কৰি যাবলৈ কাৰণ যদি আজি ৰাইজৰ দলত কিছু কাম কৰোঁতে মই বাধা পাইছোঁ ৰাইজৰ দলত মই অকণমান অসুবিধা পাইছোঁ কিন্তু যিসকল ৰাইজৰ দলৰ যিসকলে আজি ইলেকশ্যনৰ কেণ্ডিডেটছ তেওঁলোকক কিন্তু মই এতিয়াও তেওঁলোকৰ প্ৰতি মোৰ ভাল ভাৱ আছে শ্ৰদ্ধা আছে আৰু মই বিচাৰিছোঁ প্ৰতিগৰাকী কেণ্ডিডেট ৰাইজৰ দলৰ পৰা জিকি আহে যেন এইটো আপোনালোকে মনত ৰাখক আৰু মই বাৰে বাৰে ক'ব বিচাৰিছোঁ প্ৰতিগৰাকী কেণ্ডিডেট যেন বিজয়ী হৈ আহক কাৰণ তেওঁলোকেও জাতীয়তাবাদৰ ধ্বজাখন লৈ পেলাইহে আগবাঢ়ি গৈছে আৰু আমাৰ এতিয়া মই যিহেতু অসম জাতীয় পৰিষদলৈ আহিলোঁ মই ভাবোঁ অৰ্গেনাইজেচনেল লেভেলত মই যদি আগবাঢ়ি যাবলৈ মই কোনো পলিটিকেল বেকগ্ৰাউণ্ডৰ মানুহ নহয় কিছু কথা শিকিবলৈ কাৰণে মোক কিছু ব্যক্তি লাগিব যিসকলে মোক সেইখিনিত আদৰ্শ দেখুৱাই যাব যিসকলে মোক গাইডেঞ্চ দি যাব গতিকে মই ভাবোঁ যে অসম জাতীয় পৰিষদ মোৰ কাৰণে বেছি শিকিবলৈ মোৰ বেছি স্ক'প আছে আৰু ইয়াত থাকিলে মই বেছি কাম কৰি যাব পাৰিম গতিকে এইটো একদম চিম্পল কথা কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি নাই দল বাগৰা কুৱেশ্যন ডাজ নট এৰাইজ নাম্বাৰ ওৱান কাৰণ দুইটা দল একেটা দল বুলি আপোনালোকে ধৰি লওক কাৰণ মিডিয়াৰ মানুহৰ থ্ৰুদিহে এই কথাটো প্ৰতিজন ৰাইজলৈ যাব যে ইয়াত কোনো ধৰণৰ কাজিয়া পেচালৰ কথা নাই দুইটা দলে জাতীয়তাবাদত বিশ্বাস কৰে আৰু যি সংগ্ৰাম আৰম্ভ হৈছে এই মহাসংগ্ৰাম যেতিয়ালৈকে আমি অসমখনক প্ৰতিষ্ঠা নকৰোঁ অসম আমাৰ ভাৰতবৰ্ষৰ মেপক তেতিয়ালৈকে এই মহাসংগ্ৰাম থাকিব আৰু আমি সদায় এই মহাসংগ্ৰামতেই থাকিম।